নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ কল পচলাৰ ভাজি। কল পচলা আমাৰ স্বাস্থ্যৰ বাবে বহুত উপকাৰী। মইনো কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। আহকচোন তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰতে ভীমকল আছে, তাৰে সৰু পুলি এটা কাটি আনিলোঁ। পচলাৰ লগত বনাবলৈ মই ইয়াত ডাঙৰ চাইজৰ এটা আলু টুকুৰা টুকুৰ কৰি ল'লোঁ। ডাঙৰ চাইজৰ পিঁয়াজ এটা মিহিকৈ কুটি ল'লোঁ। এটা তেজপাত, অকণমান আদা নহৰু খুনি ল'লোঁ আৰু তিনিটা শুকান জলকীয়া ল'লোঁ। পচলাটো খুব ভালদৰে ধুই ল'লোঁ আৰু ওপৰৰ টান বাকলিটো পেলাই ল'লোঁ। আপোনালোক সকলোৱে জানে যদিও মইনো কেনেকৈ কাটিলোঁ পচলাটো, তাকে অকণমান আপোনালোকক দেখুৱাই ল'লোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকল ভিউৱাৰ্ছে মোৰ এই চেনেলটো সদায় চাই আহিছে, তেখেতসকলকো মই অশেষ ধন্যবাদ জনালোঁ। মাজে মাজে ওপৰৰ টান বাকলিটো পেলাই কোমলখিনি উলিয়াই লৈ কাটি ল'লোঁ। এনেদৰে পচলাখিনি এনেদৰে কটাৰীয়ে কটা হৈ গ'ল। আৰু এতিয়া এটা পানী খোৱা ষ্টীলৰ গিলাচ লৈছোঁ। সেই গিলাচটোৰ মুখখনেৰে পচলাখিনি খুন্দি যাম, তেতিয়া পচলাখিনি আৰু বেছি মিহি হৈ যাব। আপোনালোকে বাৰু এনেদৰে কাটেনে? যিসকলে এনেদৰে কাটে কমেণ্টত জনাবচোন দেই। এয়া চাওক, ইমান সুন্দৰকৈ মিহি হৈ গ'ল গোটেই পচলাখিনি। আজি মই পচলাৰ খাৰ বনাম, সেয়েহে এয়া টেমাত মই কলখাৰ গুড়ি কৰি ভৰাই থৈছিলোঁ। তাৰে দুচামুচ কলখাৰ এতিয়া বাতি এটা লৈ ল'ম আৰু বাতিটোত পানী দি কলখাৰখিনি তৈয়াৰ কৰি ল'ম। এয়া কলখাৰখিনি উলিয়াই লৈ তাতে এতিয়া মই গৰম পানী দিছোঁ আৰু দি অলপ সময় থৈ দিম, চামুচ এখনেৰে গুলি থ'ম। এতিয়া এখন কেৰাহী গেছৰ ওপৰত উঠাই কেৰাহীখনত অনুমান কৰি 4 চামুচমান মিঠাতেল দিম আৰু তেলখিনি পকিবলৈ দিম। তেলখিনি পকিছে, তাতে এতিয়া 1 চামুচ পাঁচফোৰণ দিছোঁ আৰু তাৰপাছত তেজপাত আৰু শুকান জলকীয়া 3টা দিছোঁ। আৰু তেলখিনি আৰু অলপ পকাৰ পাছত তাতে এতিয়া কাটি লোৱা পিঁয়াজখিনি দিছোঁ, আদা নহৰু পেষ্টখিনিও তাতে দি দিছোঁ। দি হেতাখনেৰে খুব ভালদৰে লৰাই দিছোঁ। গেছটো ল' ফ্লেমত ৰাখি আদা নহৰু আৰু পিঁয়াজখিনি অলপ ভাজি ল'লোঁ। আৰু এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ জোখমতে 1/2 চামুচ হালধি আৰু 1/2 চামুচ জিৰা গুড়ি আৰু 1/2 চামুচ ধনিয়া গুড়ি দিছোঁ আৰু খুব ভালদৰে হেতাখনেৰে লৰাই দিছোঁ। এতিয়া ইয়াতে টুকুৰা টুকুৰকৈ কাটি লোৱা আলুটোও দি দিছোঁ। আলুটো দি পিঁয়াজ আদা নহৰুখিনিৰ লগত হেতাখনেৰে ভালদৰে মিলাই দিছোঁ আৰু এতিয়া 1 মিনিটমান সময়ৰ বাবে ঢাকোনখন লগাই দিছোঁ। ঢাকোনখন দাঙি চালোঁ আৰু হেতাখনেৰে অলপ লৰাই দিছোঁ আৰু এতিয়া তাতে কাটি লোৱা পচলাখিনি দি দিছোঁ। পচলাখিনি দি খুব ভালদৰে লৰাই দিছোঁ। গেছটো ল' ফ্লেমত দি পচলাখিনি খুব ভালদৰে ভাজি ল'লোঁ। মাজে মাজে ঢাকোনখন লগাই দিছোঁ, আকৌ মাজে মাজে ঢাকোনখন খুলি লৈ হেতাখনেৰে লৰাই আছোঁ। এনেদৰেই পচলাখিনি খুব ভালদৰে ভাজি ল'লোঁ। এনেদৰে পচলাখিনি 80%মান ভাজ খাইছে। আৰু এতিয়া যিখিনি মই খাৰ পানী লৈছিলোঁ, সেই খাৰ পানীখিনি এখন চেকনিৰে চেকি পচলাখিনি দি দিছোঁ। এয়া চাওক, খাৰৰ পানীখিনিহে দিছোঁ, তাত যিখিনি ছাই আছিলে সেইখিনি চেকনিখনতো ৰৈ গৈছে আৰু লগতে বাতিটোতো ৰৈ গৈছে। পচলাখিনি এতিয়া খুব ভালদৰে হেতাখনেৰে লৰাই দিছোঁ, খাৰ পানীখিনিৰ লগত মিলাই দিছোঁ। এনেদৰে পচলাৰ খাৰ খাবলৈ বহুত টেষ্টি হয়। ইয়াতে এতিয়া 1/2 চামুচ জালুকৰ গুড়ি দিছোঁ। মচলা আপোনালোকে নিজৰ জোখমতে দিব। এয়া মোৰ পচলাৰ ভাজিখন বনাই হৈ গৈছে। আৰু এতিয়া মই ইয়াতে ঘৰতে হৈছিলে এয়া মান ধনিয়া। এই মান ধনিয়া পাত দুখিলা খুব ভালদৰে ধুই চাফা কৰি মিহিকৈ কুটি লৈছোঁ আৰু এতিয়া তাতে দি দিম। মিহিকৈ কাটি লোৱা ধনিয়া পাতখিনি পচলা ভাজিখিনিত দি দিছোঁ আৰু হেতাখনেৰে খুব ভালদৰে লৰাই গেছটো অফ কৰি দিছোঁ। আৰু এতিয়া এই ভাজিখন আমি ভাতৰ লগত পৰিৱেশন কৰিম। মই এনেকৈ বনালোঁ, আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।